নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ নতুন এটা ব্লগলৈ। আশা কৰোঁ সকলো ভালে আছে, আমিও ভালে আছোঁ। আজি হৈছে 30 তাৰিখ আৰু আজি আছে আমাৰ পঞ্চামৃত, মানে পঞ্চামৃত খোৱা। আৰু সেই গতিকে যাবলৈ ওলাইছোঁ এতিয়া বাৰ ঘৰলৈ। আচলতে পঞ্চামৃত আমাৰ ফালে মাকৰ ঘৰত খুওৱা হয়, যিহেতু মোৰ দেউতা ঢুকোৱা 1 বছৰ হোৱা নাই, সেই গতিকে আমাৰ ঘৰত যিকোনো শুভ অনুষ্ঠান পতাটো পাতিব নোৱাৰি। সেই গতিকে যিহেতু বা ইয়াতে আছে, গুৱাহাটীতে থাকে, আৰু দেউতাৰ অবিহনে এতিয়া নহয়, আগৰ পৰাই, সৰুৰ পৰাই বায়ে সকলোখিনি দায়িত্ব লোৱাৰ নিচিনা সকলোখিনি কাম কৰে সদায়। আৰু গতিকে আজি পঞ্চমীটো তাই ঘৰতে পাতিছে, গতিকে আমি দুয়োটে যাব ওলাইছোঁ, মাহঁতো যাব অলপ পিছত। গতিকে আজি দিনটোত কি কি হয় সকলোবোৰ আপোনালোকক দেখুৱাম। তো ব'লক এতিয়া পলম নকৰি ব্লগটো ষ্টাৰ্ট কৰোঁ। আমি আহি পালোহি আৰু এয়া অনুষ্ঠানটো আৰম্ভ কৰিবলৈ লৈছে। নিয়ম নীতিখিনি আগবঢ়াইছে বায়ে, আৰু বাৰ শাহু আছে কাষতে, আৰু এয়া হৈছে মোৰ ভিনদেউ, সকলোৱে চিনি পায়েই। আৰু লগতে অনুষ্ঠানটো বহুত বেছি ডাঙৰ কৰা নাছিলে, কাৰণ মোৰ মাও যাব পৰা নাই, কাৰণ দেউতা ঢুকোৱা 1 বছৰ হোৱা নাই কাৰণে মাও উপস্থিত নাথাকিলে। সেই গতিকে আমি বহুত বেছি ডাঙৰকৈ পাতিবলৈ ইচ্ছাও নগ'লে, মাৰ অবিহনে কিবা এটা ভাল নালাগে, যিহেতু এইখিনি কাম আজি মায়ে কৰিলে হয়। সেই গতিকে আমি সৰু সুৰাকৈ ঘৰৰ পৰিয়ালৰ মাজতেই পঞ্চামৃত অনুষ্ঠানটোৰ নিয়মখিনি কৰিলোঁ। আৰু লগতে সকলোতকৈ ইম্পৰ্টেণ্ট, বাৰ গাটো ভাল নাছিলে, বা গাটো ভাল নাছিলে যদিও তাই গোটেইখিনি ৰন্ধা বঢ়া কৰিছে, আৰু গোটেইখিনি নিয়ম নীতিও তাই কৰিলে। যিমানে নহওক তাইৰো বহুত এক্সাইটমেণ্ট এটা আছে, যিহেতু এজনীয়ে ভনীয়েক মই, আৰু এয়া বায়েক খোৱাবলৈ লৈছে। ঠিক তেনেকৈ সকলোৱে খোৱালে, ঘৰৰ মানুহখিনিয়ে মিলি পঞ্চামৃত নিয়মখিনি কৰিলে, আৰু তাৰপাছত আমি সকলোৱে মিলি ভাত খালোঁ। আৰু মোৰ মাহঁতো গৈছিলে, শাহুমা গৈছিলে, আৰু অমিতৰ বাও গৈছিলে, অকণমান দেৰি হ'ল খালি পোৱাগৈ। এয়া বায়ে মোক খুৱাই দিলে, আৰু বহুত মিঠা, মই মিঠা খাই ইমান ভাল নাপাওঁ, সেই গতিকে মোৰ মানে খায়ে বেয়া লাগিছিলে। সকলোৰে ফালে নিয়মবিলাক আচলতে বেলেগ বেলেগ ধৰণৰ হয়, আৰু সেই গতিকে জেগা অনুসৰি বেলেগ বেলেগ ধৰণে কৰা যায়। আমি যি ধৰণে দেখিছোঁ বা বায়ে যি ধৰণে কৰিছে, সেয়া আমাৰ ফালৰ, এয়া হৈছে শাহু, বাৰ শাহু, আণ্টি। আণ্টিও বিৰাট মৰম কৰে মোক, আণ্টিও উৎসাহেৰে পাতিছে বৰ ধুনীয়াকৈ, আণ্টিও খুৱাই দিলে। আৰু লগতে আণ্টিৰ ফ্ৰেণ্ডো আহিছিলে। এয়া নিয়মখিনি এনেধৰণেই কৰা গ'ল আজি। আৰু এয়া হৈছে কল্পনা আণ্টি, বাৰ শাহুৰ ফ্ৰেণ্ড হয়। এয়া আহি গ'ল বাপেকক খুওৱা পাল, বাপেকৰ লাজতে একদম অৱস্থাই নাইকিয়া, ৰাতিপুৱাৰ পৰা মানে কৈ আছে মই হ'লে নাখাওঁ, কিন্তু দেই মই হ'লে নাখাওঁ, আৰু লাষ্টত খালে বাৰু, নিয়মখিনি যিহেতু কৰিবই লাগিব সেই গতিকে। আৰু আণ্টিয়ে মোক এটা গিফ্টো দি গ'ল ইয়াৰ মাজতে, এয়া মিঠা খাই অৱস্থা বেয়া হৈ গৈছে এখেতৰ, এখেতেও আচলতে মানে বেছিকৈ মিঠা খাই বেয়া পায়, খাই, মিঠা নোখোৱা নহয়, কিন্তু আমি দুয়োজনে অতিৰিক্ত মিঠাটো বেয়া পাওঁ, নিমখীয়া বস্তু খাইহে আচলতে বেছি ভাল পাওঁ, কিন্তু নিয়ম যিহেতু খাবই লাগিব। লটাৰী লাগি গ'ল মানে আজি, খুব ভাল পাই ইয়াক, থেংক ইউ বুলি কোৱা, চুমা এটা দিয়া, আদি দাদা তোমাৰ কাৰণে আহিছে, নিদিয়া দিয়া, গজা মাহীজনীক চুমু এটা দিয়া। এয়া আৰম্ভ কৰিছে খোৱাৰ কাৰ্যসূচী, সকলোখিনি বায়ে বনাইছিলে, চালাড আছিলে, মাছৰ কালিয়া আছিলে, চিকেন দুবিধ আছিলে, আৰু লগতে আছিলে কিবা ভেন্দি ভাজি আছিলে, পনীৰ আছিলে,
আর কিবা কিবি বহুত বনাইছিলে তাই মই পাহৰিয়ে গলো আধা আইটেম কি কি আছিলে আমি খাই ললো আৰু যেহেতু এখেতৰ শ্বুটিং আছে সেই গতিকে পটাপট যাব লাগে সেই গতিকে আমি সোনকালে খাই আজৰি হ'লোঁ আৰু যাবলৈ ওলালোঁ আৰু আজি মা প্ৰথম আহিছে এয়া মা প্ৰথম আহিছে বাহঁতৰ ঘৰলৈ মা অকণমান দেৰি হ'ল আহি এফালে শ্বুটিং আছে যায়গৈ বাই বাই আৰু এই পাগটো দেখিছে এইটো হৈছে লোলা নামটো আৰু তাইক মই গ'লে এনেকৈ পেটটো খুজুৱাই দিব লাগে খুব ভাল পায় ভৰিখনে এনেকৈ খুজুৱাই দিওঁ সকলো খাই বৈ আজৰি হৈ আমি ঘৰাঘৰি আহিলোঁ কেব এখন লৈ মা আৰু ময়ো আহিলোঁ এইমাত্ৰ আহি ঘৰ সোমালোহি মা আৰু মই শনিবাগ ৰাস্তাতে ড্ৰপ কৰি আহিছোঁ আৰু এওঁ যিহেতু শ্বুটিং আছে গতিকে আহি কষ্টিউম চষ্টিউম ঠিক কৰিব লাগিব সেই গতিকে তেওঁ সোনকালে ওলাই দিলে আমাতকৈ আগতে আহি পেলাই কামখিনি কৰি আছে শ্বুটিঙৰ আৰু এতিয়া ফ্ৰেছ হৈ লওঁ আৰু ভালকেই পাৰ হ'ল কামভাগ আৰু এতিয়া মানে কি হয় মই কথা কৈ থাকোঁতে মানে খুব ভাগৰ লাগে আৰু খুচুচ কাঢ়ি থাকিলেতো উশাহ লোৱাটো কিবা অসুবিধা হোৱা নিচিনা হয়েই আচলতে এইটো টাইমত আৰু 5 মাহ শেষ হ'বলৈ হৈছে এতিয়া 6 মাহত সোমাবই আৰু কেইদিনমান বাকী সময়বোৰ আচলতে ইমান সোনকালে পাৰ হৈছে কি ক'ম আচলতে ভাল মুহূৰ্তবোৰ এনেকুৱাই চাগে সোনকালে পাৰ হৈ যায় চকুৰ প্ৰচাৰতে যদিও কিবাকিবি থাকে কমপ্লিকেশ্যনছ গা বেয়া কিবা কিন্তু সময়খিনি খুব এনজয় কৰিছোঁ মই আৰু খুব ভাল লাগে এনিটাইম মনটো ভাল লাগি থাকে গতিকে এনেকৈ পাৰ হওক সোনকালে দিনখিনি তাকে কামনা আৰু এতিয়া ফ্ৰেছ হৈ লওঁ আৰু আজি এই কাপোৰযোৰ গিফ্ট কৰিছে বায়ে কৰিছে কাপোৰযোৰ এইযোৰ কাপোৰ হেৰি কি কয় কটন কেঁচাপাত কটন কেঁচাপাতৰ মই আচলতে ব্লাউজটো চিলোৱা নাই ইয়াৰ এনেই এটা ৰেড ব্লাউজ লৈছোঁ যিহেতু মোৰ এতিয়া খুব ৱেইটটো কমি গৈছে মানে ৱেইটটো নহয় আচলতে ইঞ্চ লছ হৈছে মোৰ খীণাইছোঁ অলপমান আগৰ ব্লাউজবিলাক মোৰ লুজ হৈ গৈছে সেই গতিকে এতিয়া কোনো বডি চাইজ নোহোৱা হৈছে সেই গতিকে মই চিলোৱা নাই ব্লাউজটো ভাবিছোঁ পিছত চিলাম আৰু এওঁ যিটো শ্বাৰ্ট পিন্ধিছিলে সেইটোও বায়ে গিফ্ট কৰোঁ আজি এতিয়া বহুত গৰম লাগিছে আৰু ভাগৰ লাগিছে ফ্ৰেছ হৈ লওঁ ভালকৈ আৰু তাৰপাছত অকণমান সময় ৰেষ্ট কৰি লওঁ অকণমান সময় জিৰণি ল'লোঁ আৰু মাৰ লগত একাপ চাহো খালোঁ আৰু এতিয়া অকণমান মোৰ ভোক লাগিছে সেই গতিকে ৰুটি এখন খাই লওঁ বুলি ভাবিছোঁ আচলতে মই একেলগে বস্তুবোৰ খাব নোৱাৰোঁ সময় অকণ বস্তু খাব পাৰোঁ আৰু সেইকাৰণে মই ঘনাই খাওঁ কমাই খাওঁ আৰু কয়েই যে এইটো সময়ত খুব ধুনীয়াকৈ খাব লাগে গতিকে ময়ো চেষ্টা কৰিছোঁ ভালকৈ খাবলৈ আৰু মন নগ'লেও জোৰকৈ হ'লেও খাবলৈ চেষ্টা কৰিছোঁ যিহেতু আহিব লগাজনৰ কথা ভাবিবই লাগিব আৰু এওঁ নাই এওঁ গৈছে শ্বুটিঙত আৰু আহি পাওঁতে বহুত দেৰি হ'ব বহুত কষ্ট হৈছে তেওঁ এইকেইদিন বেক টু বেক শ্বুটিং চলি আছে আৰু আজিও শ্বুটিং যিহেতু আজি অনুষ্ঠানটোৰ কাৰণে আগবেলাৰ শ্বুটিং নাৰাখিলে সেই গতিকে পিছবেলা গৈছে শ্বুটিঙত আৰু মোৰ ব্লগ যিসকলে চাই সেইসকলে জানেই ভালকৈ যে তেওঁ চুক্তিবদ্ধ হৈ আছে কহিনুৰ থিয়েটাৰত যাব সেই গতিকে আৰু খুব কম দিনৰ পিছতে তেওঁ যাব লাগিব থিয়েটাৰৰ ৰিহাৰ্চেললৈ পাঠশালাত হ'ব গতিকে মনটো আচলতে সেইটো কথা যিমান পাৰোঁ মই পাহৰি থাকিবলৈ চেষ্টা কৰিছোঁ ভাবিলেই মনটো বেয়া লাগে যিহেতু মানে কি আৰু বহুত কেয়াৰ লয় তেওঁ মোৰ লগত থাকিলে চ' যে নাথাকিব তেতিয়া মই কেনেকৈ মানে এইখিনি সময় পাৰ কৰিম এইটো কথা ভাবিলেই আচলতে মোৰ একদম বহুত বেছি বেয়া লাগে কিন্তু উপায় নাই যিহেতু আগৰ পৰা প্লেনিংছ হৈ আছে সেই গতিকে যাব লাগিবই প্ৰফেচনেল কামত সদায় প্ৰফেচনেল হ'ব লাগিব আৰু একো নাই তেওঁ নাই যদিও তেওঁ এবাৰ আচলতে ইমান দীঘলীয়াকৈ কেতিয়াও তেওঁ যোৱা নাই মোক এৰি সদায় গ'লে মানে লগতে আমি দুয়োজন যলৈকে যাওঁ একেলগে যাওঁ কিবা কৰিলে একেলগে কৰোঁ আৰু এবাৰ যিহেতু দীঘলীয়াকৈ যাবলৈ ওলাইছে সেইকাৰণে আচলতে ভগৱানে চাগে মোক কেনেকুৱা এটা দিছে সুযোগ তেওঁৰ ওচৰতে থকা যেন অনুভৱ হ'ব আৰু খুব ভাল ফিলিংছ আচলতে মই কথা পাতিবলৈ ভাবি আছিলোঁ যে মই ব্লগ ৰেগুলাৰ দিম আৰু এতিয়াতো ৰেগুলাৰ ব্লগ দিবলৈ চেষ্টা কৰিম গতিকে মোৰ অনুভৱ
অনুভৱটো কি আপোনালোকে সুধিছিলে কমেণ্টত, অনুভৱ কি মানে অনুভৱটো আচলতে ভাষাৰে বুজাবই নোৱাৰিয়া এনেকুৱা ধৰণৰ অনুভৱ সকলোৱে জানে। মাক যোনসকল মাক হৈছে বা হ'বলৈ ওলাইছে, আৰু বায়ো বৰ ধুনীয়াকৈ পাতিলে, মানে নিয়মখিনি ধুনীয়াকৈ কৰিলে, আৰু যিহেতু যে পঞ্চামৃত হোৱাৰ পিছত খুব ভাল লাগে। আৰু ব্লগটো বেছি দীঘলীয়া নকৰোঁ, আজি ব্লগটো ইমানখিনিতে সামৰণি মাৰিবলৈ ওলাইছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পালে, যদি ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ। লগতে আজি উঠা কেইখনমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, আই হোপ আপোনালোকৰ ভাল লাগিব। এয়া ফটো কেইখনমান চিন হিচাপে ৰাখিলোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। আজিলৈ ধন্যবাদ জনাইছোঁ, নমস্কাৰ।